দেউতাও, আপোনাৰ বাহিৰে মোৰনো আছে কোন? আপুনি মোৰ জীয়াই থকাৰ সাহস, আপুনি আছে বাবে মোৰ সকলো অভাৱ পূৰাইছে। আপোনাৰ অভাৱ পূৰাবলৈ মোক অলপ সময় দিয়ক। আপুনি নহ'বচোন বৃদ্ধ। মই লক্ষ্য কৰিছোঁ আপোনাৰ শৰীৰত বয়সৰ চিন। মোৰ দেউতাও যে বৃদ্ধ হ'ব পাৰে মইতো ভবাই নাছিলোঁ, কিন্তু আপোনাৰ দুৰ্বল শৰীৰে বাৰে বাৰে কৈ যায় আপুনি যে বৃদ্ধ হৈছে। অ' দেউতা, আপুনি আন বৃদ্ধৰ দৰে নহ'ব। মই কেতিয়াও নিদিওঁ আপোনাক লাখুটি ল'বলৈ, নিদিওঁ মই মোৰ দেউতাক বৃদ্ধ হ'বলৈ। বৰ ভাল পাওঁ। অ' দেউতা, এই পৃথিৱীত অমৰ হোৱা শক্তি থকা হ'লে আপোনাৰ নিস্বাৰ্থ মৰমৰ মূল্য দিলোঁ হয়। যিকোনো চৰ্তৰ বিনিময়ত আপোনাক অমৰ কৰি দিলোঁ হয়, কিন্তু সেয়া অসম্ভৱ। তথাপিও আপোনাৰ সন্তান যে আপোনাৰ কথাই চিন্তা কৰোঁ। আপুনি বহুত ভাল মানুহ, সাহসী, ধৈৰ্যশীল, মৰমীয়াল, নিস্বাৰ্থ। দেউতাক হোৱাৰ সকলো যোগ্যতাই আছে। প্ৰতিজন দেউতা ভাল নহ'ব পাৰে, কিন্তু মোৰ দেউতা বেলেগতকৈ বেলেগ, একদম মোৰ দৰে। অ' দেউতা, আপুনি হাঁহি থাকিবচোন। আপুনি হাঁহি থাকিলেহে মই সপোন দেখিব পাৰোঁ। আপুনি এদিন বিচনাত পৰিলে মোৰ চাৰিওফালে শূন্য হৈ পৰে, নিঃসংগ হৈ পৰোঁ জানে। আপুনি আন বৃদ্ধৰ দৰে বিচনাত পৰিব নোৱাৰে। মই সহ্য কৰিব নোৱাৰোঁ আপোনাৰ এনে অৱস্থা। মোৰ বাবে বহুত কৰিলে, এতিয়া নিজৰ কথা ভাবিবৰ হ'ল। নিজে নিজৰ যত্ন ল'ব, আপোনাৰ স্বাস্থ্যৰ যত্ন ল'ব। মই প্ৰতি পলে ভগৱানক কাকুতি মিনতি কৰোঁ মোৰ দেউতা স্বাস্থ্যৱান হৈ থাকক, সুস্থ সবল হৈ মোৰ আশে পাশে থাকক। নালাগে মোক পৃথিৱীৰ সমস্ত সুখ, মোক লাগে মোৰ দেউতা এতিয়াৰ দৰে সদায় সুস্থ হৈ থাকক। অ' দেউতা, মই এদিন ডাঙৰ মানুহ হ'ম, চাকৰি কৰিম, তেতিয়া সম্পূৰ্ণ কৰিম আপোনাৰ আধৰুৱা সপোনবোৰ। পৃথিৱীৰ সমস্ত সুখ আনি আপোনাৰ হাতত তুলি দিম, মাত্ৰ আপুনি বৃদ্ধ নহ'ব। মই নোৱাৰিম আপোনাৰ অবিহনে জীয়াই থাকিবলৈ। মোৰ বাবে আপুনি সদায় পাহোৱাল ডেকা হৈ থাকক। আপুনি বৃদ্ধ নহ'বচোন। অ' দেউতা, আপুনি কেতিয়াও বৃদ্ধ নহ'ব।